জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীৰে সেনাৰ সংঘৰ্ষ, শ্বহীদ চাৰিজনকৈ সেনা জোৱান, আহত হৈছে আন এজন। দুটা অঞ্চলত সংঘটিত হৈছে এই ঘটনা। পাকিস্তানৰ পৰা অহা সন্ত্ৰাসবাদীৰ সন্ধানত অভিযান চলাওঁতেই লুকুৱাই থকা সন্ত্ৰাসবাদী দলটোৱে ধাৰাসাৰ গুলী চালনা কৰে। সমগ্ৰ অঞ্চলটো ঘেৰি ধৰি জম্মু কাশ্মীৰ আৰক্ষী আৰু সেনাই চলাইছে অভিযান। আমি পুনৰবাৰ জনাইছো, জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীৰে সেনাৰ সংঘৰ্ষ, শ্বহীদ চাৰিজনকৈ সেনা জোৱান, আহত হৈছে আন এজন। দুদা অঞ্চলত সংঘটিত হৈছে এই ঘটনা। পাকিস্তানৰ পৰা অহা সন্ত্ৰাসবাদীৰ সন্ধানত অভিযান চলাওঁতেই লুকুৱাই থকা সন্ত্ৰাসবাদী দলটোৱে ধাৰাসাৰ গুলী চালনা কৰে। সমগ্ৰ অঞ্চলটো ঘেৰি ধৰি জম্মু কাশ্মীৰ আৰক্ষী আৰু সেনাই চলাইছে অভিযান।